नमस्कार सकलोके स्वागतम जनाइछो मोर अन्य एटी रेसिपी लय आजि मय आपना लोक लय दुटा चाइनीज रेसिपी लय आइछो घरते धुनिया के एकदम रेस्टुरेंट स्टाइलत चाइनीज रेसिपी बनाय हाबो पाइबो तेनेको एटा रेसिपी लय आइछो चाइनीज मोरो फेभरेट हय तेने होले देरी न करि बोलक आमी रेसिपी तो स्टार्ट करू। আজি সকলে মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব তেতিয়াহে আহিবলগীয়া নতুন নতুন ভিডিঅ'বিলাকৰ নটিফিকেশ্যন পাই থাকিব। এতিয়া পোনপ্ৰথমে মই চিকেন লৈছোঁ বনলেছ চিকেন কিউব আকাৰত কাটি লৈছোঁ। এতিয়া ইয়াতে অকণমান নিমখ দিলোঁ আৰু এটা কণীৰ বগা অংশ দিম গোটেই নিদিওঁ অকণমান দিম। মোৰ এয়া 100 গ্ৰামমান বনলেছ চিকেন হ'ব আপোনালোকে জোখ অনুযায়ী চাই ল'ব। বেছি চিকেন হ'লে গোটেই কণীটো বগা অংশ লাগিব পাৰে মোৰ এইখিনিৰ কাৰণে আধা বগা অংশ ঠিকে আছে বাকীখিনি কণী ৰৈ গ'ল। এতিয়া মই ইয়াতে 2 চামুচ কৰ্ণফ্লাৱাৰ দিম। কৰ্ণফ্লাৱাৰ নাথাকিলে আপোনালোকে ময়দাও দিব পাৰে বা কৰ্ণফ্লাৱাৰ ময়দা দুইটা মিক্স কৰিও দিব পাৰে। এইখিনি অকণ মিক্স কৰি ল'লোঁ। এতিয়া মই ইয়াতে অকণমান ব্লেক পেপাৰ দিছোঁ আৰু চয়া চচ দিছোঁ ডাৰ্ক চয়া চচ। আপোনালোকে যদি অলপ স্পাইচি কৰি খাব ইচ্ছা কৰে পকোৰাটো তেনেহ'লে তাতে ৰেড চিলি পাউডাৰ আৰু ব্লেক পেপাৰ বেছিকৈ দিব পাৰে। এতিয়া মই এটা চচ বনাম। চচৰ কাৰণে এয়া গ্ৰীণ চিলি চচ লৈছোঁ 2 চামুচ আৰু ৰেড চিলি চচ 2 চামুচ। তাৰে লগতে এতিয়া ডাৰ্ক চয়া চচ দিম অকণমান 1 চামুচতকৈ অলপ কম আৰু কেচাপ দিছোঁ টমেটোৰ কেচাপ 1 চামুচ। গোটেইখিনি ভালকৈ মিক্স কৰি ল'ম আৰু আপোনালোকৰ ঘৰত যদি চেজৱান চাটনি থাকে সেইটোও দিব পাৰে। এতিয়া মই এতিয়া লোহা কেৰাহী এখন লৈছোঁ আৰু তাতে মই চিকেনৰ পিচবিলাক দি পকোৰাবিলাক ভাজি ল'ম। মিডিয়াম ফ্লেমত পকোৰাবিলাক ভাজিব যেতিয়া ভিতৰলৈকে যেন সিজি যায়। এতিয়া ধুনীয়াকৈ গোল্ডেন ব্ৰাউন হোৱালৈকে এইখিনি ভাজিম আৰু নমাই থৈ দিম। গোটেইখিনি পকোৰা তেনেকৈ ভাজি ল'ম। এতিয়া গ্ৰেভিখন বনাবৰ কাৰণে মই অলপ ইনগ্ৰিডিয়েণ্ট কাটি লৈছোঁ গাজৰ পিঁয়াজ কেপচিকাম আদা নহৰু আৰু কেঁচা জলকীয়া। এতিয়া মই সেই একেখন কেৰাহী লৈছোঁ তেল অলপ কমাই থৈ দিছোঁ। এতিয়া মই প্ৰথমে আদা নহৰুখিনি ভাজি ল'ম গ'ল্ডেন ব্ৰাউন কৰি। গেছৰ ফ্লেমটো বেছিকৈ ৰাখিব চাইনিজ সদায় বেছি জুইতে ভাজ বনোৱা হয়। আদা নহৰুখিনি ভাজি হৈ গ'ল মই কেঁচা জলকীয়া দুটা দি দিছোঁ। আপোনালোকে জ্বলা বেছি খালে কেঁচা জলকীয়া বেছিকৈ দিব পাৰে। এতিয়া মই গাজৰ কেপচিকাম আৰু পিঁয়াজখিনিও দি দিছোঁ। এইখিনি মই এতিয়া অকণমান ভাজি ল'ম। এতিয়া আগতীয়াকৈ যে বনাই থৈছিলোঁ সেই চচটো ইয়াতে দি দিছোঁ। এতিয়া এইখিনি অলপ ভালকৈ মিক্স কৰি ল'ম। এতিয়া সোৱাদ অনুযায়ী নিমখ দিছোঁ। নিমখৰ পৰিমাণটো বহুত বেছি নালাগে কাৰণ চচতো নিমখ থাকে সেইকাৰণে নিমখ বহুত বেছি নিদিব। এতিয়া অকণমান পানী দি ল'লোঁ। চব্জিখিনি বহুত ভাজিব নালাগে ভাজিলে খাব টেষ্টটো নোহোৱা হৈ যাব মানে চাইনিজ টেষ্টটো নাহিব। এতিয়া 1 চামুচ কৰ্ণফ্লাৱাৰ পানীৰ লগত মিক্স কৰি কিনে ইয়াতে দি দিছোঁ থিকনেছৰ কাৰণে আৰু অলপ পানী দিছোঁ। যদি আপোনালোকক অলপ গ্ৰেভি লাগে তেনেহ'লে পানী অলপ বেছিকৈ দিব পাৰে। মই খুব বেছি পনীয়া নবনাওঁ সেইকাৰণে মই পানী কম দিছোঁ। এতিয়া মই চিকেনৰ পকোৰা কেইটামান দি দিম গোটেইকেইটা দিয়া নাই কেইটামান দিছোঁ। এইখিনি এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'ম। এতিয়া ইয়াতে অকণমান ব্লেক পেপাৰ দিছোঁ জ্বলাৰ কাৰণে আৰু আপোনালোকে বেছি জ্বলা খাব খুজিলে কেঁচা জলকীয়া দুটামান দি দিব পাৰে আৰু ব্লেক পেপাৰো বেছিকৈ দিব পাৰে। এইখিনি অলমষ্ট হৈ গ'ল মই এতিয়া ওপৰৰ পৰা স্প্ৰিং অনিয়ন অলপমান দি দিম আৰু কুইক মিক্স এটা দিম। লাষ্ট 30 ছেকেণ্ডমান মিক্স কৰি লৈ এখন নমাই দিম। গ্ৰেভিখন হৈ গ'ল মই আপোনালোকক চাফ কৰি দেখুৱাই দি আছোঁ। বহুত ইজি বনাবলৈ চাইনিজৰ যোগাৰখিনি যদি আপুনি আগতীয়াকৈ কৰি লয় তেনেহ'লে বনাব মাত্ৰ 5 মিনিট সময় লাগে। 5 মিনিটত গ্ৰেভিখন হৈ যায়। এইখন হৈ গ'ল ওপৰৰ পৰা অকণমান স্প্ৰিং অনিয়ন দি দিলোঁ। ইজি নহয় জানো বনাবলৈ
তেনেহলে বলক আমি নেক্সট ফ্রাইড রাইসের রেসিপিলে আহো। মই একেখন কেরাহিয়ে লৈছো, লোহা কেরাহিত বনালে চাইনিজ খানা ভাল হয়। তো কেরাহিত তেল অলপ দিছো, গরম করে ললো, অকমান ভেজিটেবল লৈছো, আদা নহরু অকমান কুটি লৈছো বা রুকি লব পারে, পেস্ট নিদিব, পিঁয়াজ, কেঁচা জলকিয়া, বিন আৰু মটৰ আৰু গাজৰ। মটৰটো একচুৱেলি ফ্ৰাইড ৰাইচত এনেই নিদিয়ে, কিন্তু মই মটৰ খাই ভাল পাওঁ কাৰণে দিছোঁ, নিদিলেও কথা নাই। এতিয়া তেল গৰম হৈ গ'ল, তেলত আদা নহৰুখিনি আগতে দিছোঁ, অকণমান বাছ ভাজি লৈছোঁ। এতিয়া পিঁয়াজখিনি দি দিলোঁ, পিঁয়াজখিনি দিও অকণমান ভাজি ল'ম। জাষ্ট কেঁচা ভাপটো গ'লে হ'ল, বহুত বেছি ভাজিব নালাগে। এতিয়া ভেজিটেবলখিনি দি দিম, ভেজিটেবলখিনি অকণমান সময় ভাজি লওক, 2 মিনিটমান ভাজিলে হ'ব, বহুত বেছি সিজিব নালাগে। চাইনিজ খানাত ভেজিটেবল সিজি গ'লে বেয়াহে লাগে খাবলৈ। অকণমান নিমখ দি দিছোঁ, মই ভাত বনোৱাতে ভাতত নিমখ দিছিলোঁ, সেইকাৰণে মই ইয়াতে নিমখ কমকৈ দিছোঁ। তো নিমখৰ অন্তাজটো চাই ল'ব। অলপমান চয়া চচ দিছোঁ, 1 চামুচতকৈ অলপ কম, 1/2 চামুচতকৈ অলপ বেছি, আৰু অকণমান কেচাপ দিম, আৰু একোৱেই দিব নালাগে। চচখিনি ভালকৈ মিক্স কৰি ল'লোঁ। এতিয়া মই ইয়াতে ভাত দিম। ভাত মানে মই ঘৰতে বনাই থোৱা, আগৰে বনাই থোৱা ভাত আছিলে। ভাত বনাওঁতে মই নিমখ আৰু অকণমান ৰিফাইন তেল দিছিলোঁ, তেতিয়া চাউলকেইটা এটা এটা হ'ব কাৰণে ৰিফাইন তেল দিছিলোঁ। এয়া ঘৰত খোৱা চাউলে, যিটো নৰ্মেল আমি সদায় খাওঁ, সেয়া চাউলে ব্যৱহাৰ কৰিছোঁ। এতিয়া মই দুজনৰ জোখত দি দিছোঁ। মিক্স কৰোঁতে অকণমান সময় লাগিব আপোনালোকক, 2 মিনিটমান কণ্টিনিউৱাছলি লৰাই থাকিব, বনাই থাকিব। ওপৰৰ পৰা অকণমান স্প্ৰিং অনিয়ন দি দিলোঁ। স্প্ৰিং অনিয়নে ফ্ৰাইড ৰাইচতে হওক, চাইনিজ খানাত বহুত ডাবল ট্ৰিপল টেষ্ট বঢ়াই দিয়ে। এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। হয় গ'ল, এইখন বহুত সোনকালতে হৈ যায়, বহুত ইজি বনাবলৈ, আৰু খাই চাব কেনেকুৱা টেষ্ট হয়। মই চাফ কৰি দেখুৱাই দিছোঁ এসক, চিকেন পকৰা, চিকেন মঞ্চুৰিয়ান আৰু ভেজ ফ্ৰাইড ৰাইচ কেনেকুৱা লাগিলে ৰেচিপিটো চাই নিশ্চয় জনাব। আৰু যদি ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট এটা কৰি দিব। আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা, প্লিজ ছাবস্ক্ৰাইব কৰি দিব।